भरी बांधि विवाह पाशत आबद्ध करिले गाँवर राइजे হয় এই ঘটনা সংঘটিত হৈছে তিতাপৰৰ মহিমাবাৰী অঞ্চলত বিবাহ পাশত আবদ্ধ হবলৈ মন আছে বা নাই এবাৰলৈ অনুসুধিলে ৰাইজে অসম্পাদিত ৰূপত দেখুৱাব নোৱাৰিম বিতৰ্কিত বিবাহৰ দৰা আৰু কইনাক কাৰণ ৰাইজক পানী লাগে হয় আপুনি ঠিকে শুনিছে ৰাইজক পানী লাগে এজাক বৰষুণ লাগে যোৰহাট জিলাৰ বিভিন্ন অঞ্চলত পানী নাই নদ নদী পুখুৰী শুকাই এতিয়া চিৰাল ফাট মেলিছে পানীৰ অভাৱত এতিয়া চাহ বাগিচাসমূহ বন্ধ কৰি দিবলগীয়া হৈছে সকলোৱে বিচাৰিছে এজাক বৰষুণ হওক কিন্তু বৰুণ দেৱতা যেন ৰুষ্ট হৈ পৰিছে আৰু সেইবাবেই তিতাপৰৰ মহিমাবাৰীত বৰুণ দেৱতাক প্ৰাৰ্থনা জনাই গাঁৱৰ ৰাইজে পাতিছে পৰম্পৰাগত ভেকুলি বিবাহ কৰোণা মহামাৰীৰ মাজতো ভেকুলি বিয়াত ব্যস্ত হৈ পৰিছে কেইবাখনো গাঁৱৰ ৰাইজ উলহ মালহেৰে আয়োজন কৰিছে বিবাহ সম্পূৰ্ণ ৰীতি নীতিৰে আয়োজন কৰা এই ভেকুলি বিয়াৰ পাছত বৰুণ দেৱতা কিমান প্ৰসন্ন হয় সেয়া এজাক বৰষুণৰ পাছতহে গম পোৱা যাব আজি খৰাং বতৰৰ কাৰণে সমূহ মহিমাবাৰী ৰাইজে আমাৰ একত্ৰিত হৈ আজি ভেকুলি বিয়া এই অনুষ্ঠান ভাগ আগবঢ়াইছে যাতে আমাৰ এটা পৰম্পৰা ৰীতি অনুসৰি এটা প্ৰবাদ আছে যে ভেকুলি বিয়া পাতিলে বোলে বৰষুণ আহে সেয়ে আপোনালোকে দেখিছে আজি আমি জীৱনত দেখা নোপোৱাকৈ আজি খৰাং বতৰ হৈছে বিভিন্ন বিভিন্ন আমাৰ খেতিয়কসকলৰ অসুবিধা হৈছে পানীৰ কাৰণে ৰাইজৰ আজি খোৱা পানীৰ অভাৱ হৈছে খাল বিল নদ নদী পুখুৰী ইত্যাদিত আপোনাৰ পানী নোহোৱা হৈছে ৰাইজে যথেষ্টখিনি কষ্ট পাইছে সেয়ে পুৰণি প্ৰবাদ অনুসৰি আজি আমি ভেকুলি বিয়া এই মহিমাবাৰীত পাতিবলৈ আগবাঢ়িছোঁ যাতে আমি বৰুণ দেৱতাক সন্তুষ্ট কৰিব বিচাৰিছোঁ যাতে আমাৰ বৰষুণ আহিব লাগে আৰু ৰাইজে খোৱা পানীকে ধৰি বিভিন্ন ফচলত পানী পাব লাগে আপোনালোকে দেখিছে আজি আমি সমূহ ৰাইজ কৃষিৰ ওপৰতে আমি জীৱন নিৰ্বাহ কৰি আছোঁ আমাৰ জীৱন আৰু জীৱিকাৰ থল হৈছে খেতি চাহ খেতিয়ে হওক বা ধান খেতিয়ে হওক বা ৰবি শস্যই হওক খেতি কৰি আমাৰ এই মহিমাবাৰী ৰাইজ যে জীৱন নিৰ্বাহ কৰি আছে আমি অনুৰোধ জনাইছোঁ বৰুণ দেৱতাক যাতে এই পৰম্পৰা ৰীতি অনুসৰি ৰাইজে যি ভেকুলি বিবাহ অনুষ্ঠান আজি আৰম্ভ কৰিছে তাৰ যোগেদি যেন আজি বৰুণ দেৱতা সন্তুষ্ট হৈ একবিংশ শতিকাৰ যুগতো আজি ভেকুলি বিবাহৰ দৰে বিবাহ অনুষ্ঠান কৰাৰ পিছত কিভাৱে বৰুণ দেৱতা সন্তুষ্ট হ'বনে নিশ্চয় হ'ব যিহেতু আপোনালোকে চাওক আজি যিখিনি আমাৰ ককা দেউতাহঁতৰ ৰীতি নীতি আছিলে সেই ৰীতি নীতিখিনি আগতে নেপায় বুলি প্ৰচলিত আছিলে আজি বিজ্ঞানসন্মতভাৱে সেইখিনি আপোনাৰ বৈজ্ঞানিক দৃষ্টিভংগীৰে চাই সেইখিনি সেই পুৰণীয়া আমাৰ আজোককাহঁতৰ দিনলৈকে আকৌ ঘূৰি গৈছে বাৰু ধন্যবাদ এই বৰুণ দেৱতা সন্তুষ্ট হওক আপোনালোকৰ এই ভেকুলি বিবাহৰ পৰম্পৰাগতভাৱে যি ভেকুলি বিবাহ আজি নাইকিয়া হৈ গৈছে আৰু আপোনালোকে ধৰি ৰাখিবলৈ চেষ্টা কৰিছে আৰু ইয়াকে কৈছোঁ ধন্যবাদ থাকিলে তিতাপৰৰ পৰা প্ৰকাশ বৰাৰ ৰিপৰ্ট দৈনিক টাইমছ